দেৱী প্ৰতিশোধৰ তাৰণাত পৰি হালবৈ নিজৰ মৰণ নিজেই মাতিলে। সঁচা দেৱী, প্ৰতিশোধৰ তাৰণাত পৰি হিংসা বৃত্তি অন্তৰত গ্ৰহণ কৰি লাভ নাই কাৰোৱে। জানা দেৱী, প্ৰেম আৰু কৰোণাই হ'ল শ্ৰেষ্ঠ প্ৰতিশোধেই ইহ জগতত। মনে প্ৰাণে কামনা কৰোঁ মই দূৰ হওক পৃথিৱীৰ পৰা হিংসা বিদ্বেষ। প্ৰেম আৰু কৰোণাই আস্বাদিত কৰক সমস্ত জগত। হয় প্ৰভু, প্ৰেম আৰু কৰোণাই জগতক বান্ধিব পাৰে নিশ্চয়। দেৱী প্ৰভু, হৌৱা দ্বাৰপাল এইফালে আহিব লাগিছে। প্ৰভু, দ্বাৰপাল দ্বাৰপাল যদুপতিৰ জয় হওক। কোৱা দ্বাৰপাল। যদুপতি, বৰ্তমান সিংহদ্বাৰত অপেক্ষাৰত এজন ব্ৰাহ্মণ আপোনাৰ সাক্ষাতৰ বাবে তেওঁ ৰৈ আছে। কিয় দ্বাৰপাল, তেওঁক মোৰ কাষলৈ মাতি লৈ আহা। কিন্তু এটি বিশেষ কাৰণৰ বাবেহে আপোনাৰ অনুমতি ল'বলৈ আহিলোঁ। কোৱা দ্বাৰপাল। তেওঁ দেখাত ব্ৰাহ্মণ, কিন্তু তেওঁ কৈছে তেওঁ হেনো আপোনাৰ পৰম ভক্ত। পৰম ভক্ত? তেওঁ আপোনাৰ বন্ধু। মোৰ বন্ধু? প্ৰভু, কোন তেওঁ? ললাৰে পৰিচয়? নাম ক'লে তেওঁ কোৱা দ্বাৰপাল। সুদামা। সুদামা? প্ৰভু, সুদামা? প্ৰভু, সুদামা? প্ৰভু, মোৰ পৰম মিত্ৰ সুদামা হিচাপে আমাৰ গৃহে। যোৱা দ্বাৰপাল, তেওঁক তাতে অপেক্ষা কৰিবলৈ কোৱা। মই নিজে গৈ বিধিমতে সন্মান যাচি আদৰি আনিম তেওঁক। যোৱা দ্বাৰপাল, নকৰিব পৰম। ভাল যদুপতি। দেৱী, দেৱী, আজি যদুপতি কৃষ্ণৰ পৰম মিত্ৰ আহিছে আজি যদুপতি গৃহে। আনন্দৰ খিল্লোলত নৃত্য হৈ উঠিছে পৰম মোৰ। দেৱী, বন্ধুৰ শুশ্ৰূষাত যাতে কোনো ধৰণৰ ত্ৰুটি নপৰে তাৰ বাবে তুমি সতৰ্ক দৃষ্টি ৰাখিবা। হ'ব প্ৰভু, আপোনাৰ পৰম মিত্ৰৰ শুশ্ৰূষাৰ ভাৰ মই নিজেই কৰিলো গ্ৰহণ। দেৱী, মই যাওঁ দেৱী, মোৰ পৰম মিত্ৰ সুদামাক মই আদৰি আনো। বলো প্ৰভু। সখা সুদামা, সুদামা। পাইলা গয়া দ্বাৰা হরি হে দেখা সর্বজনে কেনে হরি হে দেখা সর্বজনে কেনে গম্ভীৰ সাগৰৰ হৃদয়ত অৱস্থিত দ্বাৰকাৰ দৃশ্যৰাজি অতি মনোৰম। চাৰিওফালে মলয়াৰ কোমল পৰশ, চঞ্চলা প্ৰকৃতিৰ উদ্দাম নৃত্য,
যেনিয়েই চাওঁ তেনিয়েই দেখা পাওঁ প্ৰকৃতিৰ ৰূপ মনোহৰ। এই বিশাল ধৰণীৰ মাজে বিধাতাৰ যেন অপূৰ্ব সৃষ্টি এই দ্বাৰকা নগৰ। ধন্য ধন্য প্ৰভু, তোমাৰ কি যে বিনন্দীয়া সৃষ্টি। কিন্তু কিন্তু কিয় বাৰু বাৰে বাৰে মোৰ মনত দ্বিধা ভাৱ জন্মিছে। বাৰে বাৰে মোক মোৰ সত্তাই কৰিছে সতৰ্ক। সুদামা, হেৰৌ সুদামা, ভিক্ষাৰী হৈ তই বন্ধুত্বৰ পাখ মেলিবলৈ আহিছ দ্বাৰকাপতিৰ কাষত। হেৰৌ, পুতৌৰ পাত্ৰ হবি তই হাঁহিয়াতৰ পাত্ৰ হবি এই জগতৰ আগত। ঘূৰি যা সুদামা, এতিয়াও সময় আছে। যা, ঘূৰি যা তই নিজ স্থানলৈ। কি কৰ সখা সুদামা, সখা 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 সুদামা। কৃষ্ণ সুদামা, কৃষ্ণ সখা মোৰ কৃষ্ণ সুদামা, কৃষ্ণ দেখা সৰ্বজন বিধিৰ বিধান বাল্য বন্ধুৰ হমে কৃষ্ণৰ অপূৰ্ব সখা কৃষ্ণ তুমি কৃষ্ণ তুমি তুমি আমাক সাক্ষাৎ নকৰাকৈ উভতি যাবলৈ ওলাইছিলা সখা। তুমি যে অহাত পলম কৰিলা সখা। পলম তুমি কৰিলা সখা, পলম তুমি কৰিলা। আজি অত বৰ্ষৰ পাছত মোলৈ তোমাৰ মনত পৰিল। কোৱা সখা, আজি অত বৰ্ষৰ পাছত মোলৈ তোমাৰ মনত পৰিল। মই তোমাক কাহানিও পাহৰা নাই কৃষ্ণ। মই কাহানিও পাহৰা নাই। তেন্তে অহা নাছিলা কিয় সখা? কোৱা সখা, তুমি অহা নাছিলা কিয়? সখা জানিছো মই ভালদৰে জানিছো সখা। তুমি ভাবিছিলা মই দ্বাৰকাৰ অধিপতি হৈ তোমাক গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিম। কোৱা সখা, নহয় জানো সখা? কোৱা। তুমি সত্য অনুমান কৰিছা সখা, চমৎকাৰ পিছৰে তোমাৰ। মোৰ পৰমক তুমি আজিও লিখিলা সখা। তুমি কেনেকৈ ভাবিব পাৰিলা সখা? মোৰ বাল্য বন্ধু মই সিংহ দ্বাৰৰ পৰা উভতি যাবলৈ দিম? কোৱা সখা, কেনেকৈ ভাবিলা সখা? মোৰ ভুল হ'ল কৃষ্ণ। মোক তুমি ক্ষমা কৰা কৃষ্ণ, মোক ক্ষমা কৰা সখা। কৃষ্ণ।
ক্ষমা খুচি আৰু মোক লজ্জিত নকৰিবা সখা। কৃষ্ণ বলা বলা সখা, কৃষ্ণ তোমাৰ স্বাগতৰ বাবে ৰৈ আছে ৰাজকাৰেঙৰ সকলোতে বাসিন্দা। বলা বলা সখা বলা নহয় নহয় কৃষ্ণ, সখা সখা তোমাক লগ পোৱাৰ মোৰ যি বাসনা আছিল সেয়া মোৰ পূৰ্ণ হ'ল। সখা গতিকে এতিয়া আৰু তোমাক মই আমনি নিদিওঁ কৃষ্ণ। মই এই স্থানৰ পৰাই উভতি যাম কৃষ্ণ, মই ইয়াৰ পৰাই উভতি যাম। সখা মই নুবুজিলো তোমাৰ কথাৰ অৰ্থ। কৃষ্ণ কোৱা সখা। মই হেন দৰিদ্ৰ ব্ৰাহ্মণ, এয়া চোৱা শৰীৰত মলিয়ন বস্ত্ৰ মই পৰিশোধাৰণ। এনে অৱস্থাৰে যদি তোমাৰ কাৰেঙত মই ভৰি দিওঁ, কি বুলি ভাবিব কি বুলি ভাবিব তোমাৰ ইষ্ট মিত্ৰ জ্ঞাতি বন্ধুগণে? তোমাৰ পত্নী হবৰ সন্মুখত মোক বন্ধু বুলি পৰিচয় দি তুমি জানো লজ্জিত নহবা সখা? আৰু তোমাৰ মানহানি হলে মই কেনেকৈ সহ্য কৰিম কোৱা? গতিকে মই ইয়াৰ পৰাই উভতি যাম কৃষ্ণ, মই আৰু তোমাক আমনি নিদিওঁ, মই ইয়াৰ পৰাই উভতি যাম। তুমি কিন্তু সেই পূৰ্বৰ দৰে সৰল হৈ আছা সখা। তোমাৰ আগমনত মোৰ মান হানি হব কিয়? তোমাৰ আগমনত মোৰ মান বাঢ়িল শতগুণে। এতিয়াৰ পৰা তোমাৰ আৰু মোৰ বন্ধুত্বৰ দোহাই সমস্ত পৃথিৱীয়ে দিব। সখা মই আৰু তোমাৰ কোনো কথাই শুনিব নোখোজো। বলা সখা, তোমাৰ স্বাগতৰ বাবে ৰৈ আছে ৰাজকাৰেঙৰ সকলোতে বাসিন্দা। কোনো কিন্তু নাই সখা। বলা সখা বলা সখা বলা বলা সখা। সখা শুশ্ৰূষাৰ বাবে প্ৰস্তুত হোৱা ছোৱালী। হ'ব প্ৰভু। সখা আহা সখা। কৃষ্ণ কৃষ্ণ সখা সখা এইবোৰ কি কৰিবলৈ লৈছা? সখা নাপায় সখা। কৃষ্ণ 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 মাধৱৰ বুজে কোন নাৰায়ণ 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 নাৰায়ণ। কৃষ্ণ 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 নাপায়, মোক অপৰাধী নকৰিবা সখা।
সখা মোক অপৰাধী নকৰিবা তুমি সখা কৃষ্ণ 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 নাপায় নাপায় সখা সখা ৰ'বা সখা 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 কৃষ্ণ সখা সখা পথর কন্তকে ক্ষত বিক্ষত করিলে তোমার দুখানি চরণ বর কষ্ট পয়সা চাকে সখা সখা কোৱা গোবিন্দ হৰি সখা ৰাম মুৰাৰী গোবিন্দ সখা হৰি ৰাম মুৰাৰী শংখ চক্ৰ গদা পদ্ম কৰত তোমাৰ গোবিন্দ হৰি ৰাম মুৰাৰী গোবিন্দ গোবিন্দ হৰি ৰাম মুৰাৰী পিত বস্তে শুভে অতি শ্যাম কৰে বৰ পিত বস্তে শুভে অতি শ্যাম কৰে বৰ গোবিন্দ গোবিন্দ হৰি ৰাম মুৰাৰী গোবিন্দ গোবিন্দ হৰি ৰাম মুৰাৰী সখা কোৱা সখা যি মুহূৰ্তত তুমি মোক আলিংগন কৰিলা সখা সেই মুহূৰ্ততেই মোৰ সকলো দুখ কষ্ট শেষ হৈ গ'ল সখা সখা বাৰু সখা কোৱা এটি কথা কোৱাচোন গৃহৰ পৰা আহোঁতে তুমি মোলৈ নিশ্চয় কিবা সুস্বাদু দ্ৰব্য আনিছা দিয়া দিয়া সখা অযথা নকৰা পলম হমজি মই এটি ক্ষণে দিয়া দিয়া সখা দিয়া সখা মই হেন দৰিদ্ৰ ব্ৰাহ্মণ তুমি হলা দ্বাৰকাৰ অধিপতি সখা তোমালৈ কিবা আনিব পৰাকৈ মোৰ কি সামৰ্থ্য আছে সখা মই একো অনা নাই সখা মই একো অনা নাই সখা আমাৰ স্বভাৱ যদিহে তুমি নাজানা কওঁ শুনা অতি অল্প বস্তু যদি ভক্তজনে মহা স্নেহে মোক কৰে অৰ্পণ সেই বস্তু হয় সংখ্যাত আৰু অভকতে যদি নানা বস্তু দিয়ে সেই বস্তুৰ প্ৰতি কিন্তু মোৰ কোনো আগ্ৰহ নাই সখা গতিকে তুমি যিয়েই দ্ৰব্য আনিছা দিয়া মোক ক্ষণে ভঞ্জি মই পেট ভৰি তুষ্ট হ'ব সমস্ত চৰাচৰ দিয়া নাই নাই সখা মই তোমালৈ একো অনা নাই মই একো অনা নাই সখা বাৰু তুমি দিবলৈ বেয়া পাইছা যেতিয়া নালাগে বাৰু দিয়া সখা আমি এতিয়া দ্বাৰকাৰ বিতোপন দৃশ্যাৱলী উপভোগ কৰিম কৰিবানে সখা হ'ব সখা তোমাৰ যি ইচ্ছা আহা আহা সখা আহা সখা সেইফালে চোৱাচোন সখা দেখিছানে সখা দ্বাৰকাৰ সুউচ্চ অট্টালিকাসমূহ দেখিছানে সখা সখা কেনে লাগিছে সখা কি যে মনোৰম দৃশ্য দেখিলেই দেহ মন জোৰ পৰি যায় সখা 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 সেইয়া চোৱাচোন সখা
সেই ৰাজ উদ্যানত মুকলি মনেৰে চলি থকা ৰাজহংসবিলাক দেখিছানে সখা? সখা, বিধাতাৰ কি যে অপূৰ্ব সৃষ্টি। কেনে লাগিছে সখা? এই সুন্দৰ ধৰণীৰ মাজে বিধাতাৰ কি যে অপূৰ্ব সৃষ্টি। কেনে লাগিছে সখা? সখা, মোৰ জীৱন ধন্য হ'ল সখা। সখা, কি কৰা? সখা, কি কৰা? নুখুলিবা, নুখুলিবা সখা, নুখুলিবা। নাই নাই, তাত তোমাৰ যোগ্য উপাচাৰ। তুমি নুখুলিবা সখা, নুখুলিবা। সখা, তুমি এই কাৰণে এই দ্ৰব্য দিবলৈ মোক অস্বীকাৰ কৰিছিলা সখা? সখা, এই সামান্য চাউল মুঠি মই বাৰু তোমাক কেনেকৈ অৰ্পণ কৰিম সখা? সখা, তুমি সামান্য বুলি ভাবা? এই চাউল মুঠিয়ে যে মোক কিমান আনন্দ দিছে মই তোমাক বুজাই ক'ব নোৱাৰিম সখা। প্ৰেম ভাৱেৰে অনা এই চাউল মুঠি মোৰ বাবে মহা মূল্যৱান ৰত্ন সদৃশ। সখা, এই দ্ৰব্য এটি ক্ষণে সঞ্জীম মই। এহি বুলি হৰি এক মুঠি ধৰি ভুজিলম দয়ানন্দত ভুজিলম দয়ানন্দত আৰু মুঠি ধৰি খাইবা খুজন্তে ধৰিলা লক্ষ্মী একমুঠি অন্ন যাবে খুঁজিলে আপুনি ত্ৰিজগত দুষ্ট হৈ সকলোতে দাগ হ'ল আপোনাৰ বন্ধুৰ। আৰু একমুঠি চাউল যদি ভুঞ্জে এই দাসীও যাব লাগিব বিপ্লৱ সেবিবৰ বাবে। গতিকে স্বামী, আপোনাৰ পৰম মিত্ৰই অনা এই অন্ন পত্নী হোৱাৰ স্বাৰ্থত আমাৰোতো আছে অধিকাৰ। গতিকে দিয়ক, এই কেইমুঠি চাউল দিয়ক, আমি সপত্নীগণে মিলি ভগাই খাম। আমি এতিয়া অতীতৰ স্মৃতি ৰোমন্থন কৰিবানে সখা? সখা, বৰ আনন্দৰ কথা, বৰ আনন্দ। সখা, ইয়াতে আসন গ্ৰহণ কৰা। সখা, কোৱা সখা। তোমাৰ বাৰু মনত আছেনে সখা, আমি বৃন্দাবনত যে গৰু চাৰিছিলো? সখা, কিয় নাথাকিব? মোৰ যে সকলো কথাই মনত আছে। তোমালৈ মোৰ সদায় মনত পৰি থাকে ও কৃষ্ণ। মোৰ বৰ মনত পৰি থাকে। আৰু সখা, আমি যে লৱণ চুৰ কৰি খাইছিলো? সখা, সেইবাবে যে তোমাক কিমান প্ৰহাৰ কৰিছিল, কিমান কষ্ট দিছিল। সখা, তোমাৰ বাৰু মনত আছেনে সখা? সেই শান্তিপনীৰ গৰুগৃহৰ
ভয়ংকৰ নিশাটিৰ কথা কিয় নাথাকিব সখা গুৰুগৃহত থকা প্ৰতিটো কথাই মোৰ মনত এতিয়াও সজীৱ হৈ আছে আমাক যে গুৰুমাতৃ হচিয়তে যে সুস্থ কাষ্ঠ আনিবলৈ বনলৈ পঠাইছিল আৰু বনত যে হঠাৎ যে আৰম্ভ হৈছিল প্ৰবল ধুমুহা অবিৰাম গতিত বৃষ্টিপাত তীখহাৰা হৈ পথভ্ৰষ্ট হৈ পৰিছিলোঁ আমি কিয় নাই সখা মোৰ প্ৰতিটো কথাই মনত আছে অহোৰাত্ৰি সখা অহোৰাত্ৰি তোমাৰ কৰতৰে আমাক সাৱটি ৰাখিছিলা কৃষ্ণ আৰু অনন্তৰে আদিত্য পূব প্ৰান্তত হ'ল উপস্থিত আৰু আমিও সখা আমিও গুৰুগৃহে আহিলোঁ আগুৱাই তেতিয়া যে গুৰু মাতৃয়ে আমাক যে কিমান প্ৰাণ ভৰি আশীৰ্বাদ কৰিছিল তোমাৰ জানো মনত নাই সখা নিশ্চয় আছে সখা সখা কোৱা সখা তুমি বাৰু মোৰ এটি অনুৰোধ ৰাখিবানে কি কোৱা সখা অনুৰোধ নহয় তুমি আদেশ কৰা এই দাসৰ প্ৰতি সখা আমি যে বৃন্দাবনত গৰু চাৰি আছিলো আৰু তুমি যে মোক এটি নামেৰে মাতিছিলা সখা মনত আছেনে তোমাৰ কিয় নাথাকিব সখা এতিয়া আৰু সেইবোৰ দিন নাই সখা সখা মাতাচোন মাতা সখা মোৰ যে আজি শুনিবলৈ ইমান মন গৈছে মাতা সখা এবাৰ মাতাচোন মাতা সখা মোৰ হৃদয়ৰ নাম আছিলে মাতা মোৰ সখা হ'ব দিয়া মই আকৌ আজি তোমাক সেই নামেৰে মাতিম মাতা সখা বুধেনু চাৰিবলৈ যাওঁতে তোমাক যে চিঞৰি মাতিছিলো সখা ঠিক তেনেদৰে এই নামেৰে তোমাক মই আজিও মাতিম মাতা হ'ব দিয়া মাতা তেনেদৰেই মাতিম সখা মাতা সখা মাতা সখা কানাই মোৰ কানাই আজি কিমান বৰ্ষৰ পাছত কালাই বুলি মাতিবলৈ পাইছো মোৰ জীৱন ধন্য হ'ল কালাই তোমাৰ সেই সুমধুৰ শব্দ শুনি মোৰ মন প্ৰাণ ভৰি যায় সখা মই আজি বহু দিনৰ পাছত সেই সুমধুৰ শব্দ শুনিবলৈ পালো সখা বাৰু কানাই কোৱা তোমাৰ অনুৰোধ মই ৰক্ষা কৰিলো নিশ্চয় এইবাৰ মোৰ অনুৰোধ তুমি ৰক্ষা কৰিবানে অনুৰোধ সখা কি অনুৰোধ তুমি যে গোধ হেনো চাৰি ফুৰোতে বজাইছিলা সেই মোহন মুৰলী সেই মুৰলীৰ মাত শুনিবলৈ আজি মোৰ প্ৰাণে হাহাকাৰ কৰিছে কানাই ইমান বৰ্ষৰ পাছত আজি আকৌ মোৰ সেই মুৰলীৰ ধ্বনি শুনিবলৈ মন গৈছে তোমাৰ বাৰু মনত আছে নে কানাই আছে তুমি যে মুৰলী বজাই উন্মাদিনী যমুনাকো উজাই বুৱাইছিলা আজি বাৰু
তোমাৰ এই দৰিদ্ৰ বন্ধুৰ বাবে সখা এবাৰ মাত্ৰ এবাৰ সেই মোহন মুৰলী বজাবানে কানাই সখা কানাই ভক্তধীন ভগৱান মই আৰু তুমি হৈছা মোৰ প্ৰিয় বান্ধৱ গতিকে তোমাৰ ইচ্ছা মই নিশ্চয় পূৰ্ণ কৰিম সখা ৰবা ৰবা সখা ৰুক্মিণী ৰুক্মিণী লৈ আহা মোৰ মোহন মুৰলী সখাই শুনিবলৈ বিচাৰিছা আজি অতীত ৰাগিনী নকৰিবা পৰম ৰুক্মিণী সখা এয়া বজোৱা এয়া। বজোৱা কানাই প্ৰাণ ভৰি বজোৱা এয়া শুনা সখা মোৰ মোৰ হিয়া হাত পৰি গৈছে অ কানাই কৃষ্ণ কানাই বজোৱা বজোৱা কানাই বজোৱা বজোৱা কানাই তৃপ্ত হল এই দরিদ্র খুদামার প্রাণ সখা সখা কি সাধ্য আছে তোমাৰ অনন্ত মহিমা বুজাৰ সখা সাধারণ পৃথিবীর মানব আমি দিয়া দিয়া দয়াময় দিয়া স্থান মুখ তোমার পদ কমল সখা তোমাৰ স্থান ইয়াত নহয় সখা তোমাৰ স্থান মোৰ অন্তৰৰ মাজত সখা এতিয়া বলা আমি খন্তেক বিশ্ৰাম কৰি পুনৰ অতীতৰ স্মৃতি আমি কৰিম ৰোমন্থন হ'ব বলা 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 সখা বলা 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 আহা বলা